আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম তেজপুৰত অৱস্থিত কলেজ অৱ টিচাৰ এডুকেশ্যন তেজপুৰৰ যি বিএড এডমিশ্যন, সেই বিএড এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে আপোনালোকে নিশ্চয় গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএড এণ্ট্ৰেন্স এক্সামৰ প্ৰভিজনেল মেৰিট লিষ্ট পাই গৈছে, আৰু সেই মেৰিট লিষ্ট অহাৰ পিছতেই অসমৰ বিভিন্ন বিএড কলেজবিলাকে ইতিমধ্যে বিএড এডমিশ্যনৰ ফৰ্মসমূহ ইছ্যু কৰি আছে। গতিকে আজি মই এইটো ভিডিঅ'ত আপোনালোকক জনাম যে তেজপুৰত অৱস্থিত কলেজ অৱ টিচাৰ এডুকেশ্যনৰ ফৰ্মবিলাক কেতিয়া দিব, বা ইয়াতে কি কি ডকুমেণ্টছ লাগিব, ফিজ কিমান, এই গোটেই ইনফৰ্মেশ্যনবিলাক পাব, লগতে লাষ্ট ডেট কিমান, এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মই আপোনালোকক অনুৰোধ জনাম যাতে আপোনালোকে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক তেজপুৰৰ বিএড কলেজৰ যি 2023-24 বৰ্ষৰ নটিছ, সেই নটিছখন আপোনালোকক দেখুৱাম। তাৰ কাৰণে আপোনালোকে কেনেকৈ নটিছখন ডাউনলোড কৰিব পাৰিব মই আপোনালোকক দেখুৱাই দিম। প্ৰথমতে আপোনালোকে তেজপুৰ বিএড কলেজৰ অফিচিয়েল ৱেবছাইটত আহিব, CTE তেজপুৰ .in। এইটো ৱেবছাইট আহিলে আপোনালোকে স্ক্ৰল ডাউন কৰি যেতিয়া নটিছত আহিব, ইয়াতে আহিলে আপোনালোকে 2023 বৰ্ষৰ যিটো এডমিশ্যনৰ নটিছ সেইখন পাই যাব। আপোনালোকে চাওক ওপৰৰ পৰা তললৈকে এই নটিছবিলাক আহিছে আৰু ইয়াতে আহিব। আৰু ইয়াতে আহিলে আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে 2023-24 বৰ্ষৰ যিখন নটিছ সেইখন ডাউনলোড কৰিব পাৰিব। ইয়াতে চাওক এডমিশ্যন নটিছ 2023-24, ইয়াতে ক্লিক কৰিলে আপোনালোকে সেইখন নটিছ ডাউনলোড কৰিব পাৰিব। গতিকে মই প্ৰথমতে ডাউনলোড কৰি আপোনালোকক দেখুৱাই আছোঁ। ইয়াত চাওক লিখিছে এডমিশ্যন নটিছ 2023-24, ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে এখন নটিছ আহি গ'ল। চ' এইখন নটিছ ইয়াতে কি লিখিছে এবাৰ পঢ়ি চাওঁ। ইট ইজ ফৰ জেনেৰেল ইনফৰ্মেশ্যন ডেট এডমিশ্যন ফৰ্মছ ফৰ এডমিশ্যন ইন টু বিএড ফাৰ্ষ্ট ইয়াৰ 2023 উইল বি এভেইলেবল এট দ্য কলেজ অফিচ ফ্ৰম 23rd August টু 31st August 2023 ফ্ৰম 12 to 3:30 PM। Candidates can submit the filled up forms within the same period. The list of documents to be attached with the form is given below. অৰ্থাৎ 2023-24 বৰ্ষৰ বিএড এডমিশ্যন ল'ব বিচৰাসকলে তেজপুৰৰ বিএড কলেজৰ পৰা 23rd August পৰা ফৰ্ম দি আছে, আৰু ফৰ্ম লোৱা আৰু ছাবমিট কৰাৰ লাষ্ট ডেট হ'ল 31st August, অৰ্থাৎ অহা তিনিদিনৰ চাৰিদিনৰ ভিতৰত লাষ্ট ডেট গুচি যাব। আজি যিহেতু 27th August, 31st August হ'ল ফৰ্ম ছাবমিট কৰা আৰু ফৰ্ম কালেক্ট কৰাৰ লাষ্ট ডেট, অৰ্থাৎ 31st আপুনি ফৰ্ম কালেক্ট কৰি সিদিনাই ছাবমিট কৰিব পাৰিব। আৰু টাইমিংটো হ'ল দুপৰীয়া 12 বজাৰ পৰা আবেলি 3:30 আপোনালোকে এই ফৰ্মখন কালেক্ট কৰিব পাৰিব আৰু ছাবমিট কৰিব পাৰিব। লগতে কি কি ডকুমেণ্টছ দিব লাগিব ইয়াতে লিখা আছে চাই লওক। মাৰ্কশ্বিটছ এণ্ড চাৰ্টিফিকেটছ ফ্ৰম SSLC অনৱাৰ্ডছ টু বি ছেল্ফ এটেষ্টেড, অৰ্থাৎ মেট্ৰিকৰ পৰা গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰীলৈকে যিমানবিলাক মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট আছে গোটেইবিলাকৰ জেৰক্স কপি ছেল্ফ এটেষ্টেড কৰি ফৰ্মৰ সৈতে জমা দিব লাগিব। কাষ্ট চাৰ্টিফিকেট যদি ৰিজাৰ্ভেশ্যন কেটাগৰীত এপ্লাই কৰে তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট দিব লাগিব। EWS, HC, ST, OBC, MOBC এওঁলোকে ৰিজাৰ্ভেশ্যনৰ কাৰণে তাৰ কাষ্ট চাৰ্টিফিকেট দিব লাগিব। গুৱাহাটী ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ফৰ GU ষ্টুডেণ্ট, যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত পঢ়িছে তেতিয়াহ'লে তাৰে ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ জেৰক্স কপি দিব লাগিব। পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ একপি দিব লাগিব। লগতে ইয়াতে স্পেচিয়েলি মেনশ্যন কৰিছে যদি EWS কেটাগৰীত এপ্লাই কৰে তেতিয়াহ'লে EWS চাৰ্টিফিকেট দিব লাগিব। ইয়াতে এডমিশ্যন ফিজটো উল্লেখ কৰি দিছে, গতিকে প্ৰথমতে চালক ফিজ ফৰ এডমিশ্যন ফৰ্মছ এণ্ড প্ৰস্পেক্টাছ, ফৰ্ম আৰু প্ৰস্পেক্টাছৰ ফিজ হ'ল 350 rupees, এডমিশ্যনৰ ফিজ হ'ল 18,700, আৰু লাষ্ট ডেট দিয়া হৈছে 31st August 2023। ইয়াতে যিটো এডমিশ্যন ফিজ যে 18,700, এয়া ফাৰ্ষ্ট ইয়াৰৰ কাৰণে, ছেকেণ্ড ইয়াৰতো প্ৰায় ইমানখিনিয়ে টকা দিব লাগিব নাইবা কমো হ'ব পাৰে, 15,000 মানো হ'ব পাৰে।
গতিকে এইখিনি ইনফৰ্মেশ্যন আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। মই আকৌ কৈছোঁ, লাষ্ট ডেট হ'ল 31 আগষ্ট 3:30 বজালৈকে দুপৰীয়া আপোনালোকে ছাবমিট কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো শেষলৈ যিসকলে চালে সিহঁতক বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে, আৰু যিসকলে ইতিমধ্যে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে সিহঁতকো বহুত বহুত ধন্যবাদ, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক অনুৰোধ জনাম যাতে তেওঁলোকেও চেনেলটো ছাবস্ক্ৰাইব কৰিলে যাতে মই আগলৈ অসমৰ বিভিন্ন বি এড কলেজৰ বি এড এডমিশ্যন সম্বন্ধে দিয়া ভিডিঅ'বিলাক পাই থাকে। গতিকে আজিৰ ভিডিঅ'ত ইমানেই। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি, নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি, নাযাবা দে পাহৰি।